বহিরাজ্যলৈ ট্ৰাকে ট্ৰাকে ৰঙালাও প্ৰেৰণ। মৰাণৰ পৰা প্ৰেৰণ কৰা হৈছে এই ৰঙালাওসমূহ। মৰাণৰ খোৱাং অঞ্চলৰ বুঢ়ীদিহিঙৰ চাপৰিত শ শ কৃষকে কৰিছিল ৰঙালাও খেতি। বিঘাই বিঘাই কৰা ৰঙালাও খেতিৰ উৎপাদনো যথেষ্ট হ'ল, কিন্তু বিক্ৰীৰ বাবে নাছিল কোনো উপযুক্ত বজাৰ, যাৰ বাবে কৃষকসকলে পানীৰ দৰত ডিব্ৰুগড়, বৰবৰুৱা, মৰাণ, খোৱাং আদিৰ দাঁতি কাষৰীয়া বজাৰত বিক্ৰী কৰিবলগীয়া হৈছিল। কৃষকৰ এই দুৰ্দশাৰ কথা মৰিগাঁৱৰ ৰইছুদ্দিন আলী নামৰ যুৱকজনে জানিব পাৰি খোৱাঙৰ দুজনমান যুৱকৰ লগ হৈ ৰঙালাওসমূহ বহিৰাজ্যলৈ নিয়াৰ পৰিকল্পনা কৰিলে। এতিয়া খোৱাঙৰ ৰঙালাও ৰপ্তানি হয় দিল্লী, উত্তৰ প্ৰদেশ আদি বহিৰাজ্যলৈ। হয়, আমাৰ লগত যোগাযোগ কৰিছে। যোগাযোগ কৰাৰ পাছত আমি আহিলোঁ, আহি কিনে মালখিনি চালোঁ, আমাৰ পচন্দ হ'ল। তাৰপাছত আমি গাড়ী মাতিলোঁ, মাতি কিনে লাহে লাহে ভৰাই কিনে মানে 14টামান গ'লে। এতিয়া আজিতো গ'লে 14টা যাব। ক'ত যাব এইখিনি? এতিয়া আজিৰ গাড়ীটো যাব কলকাতা, ৱেষ্ট বেংগলত যাব। সিহঁতে যিটো মূল্য বিচাৰিছে মই সেইটো মূল্য দিয়ে লৈ লৈছোঁ, আৰু পেমেণ্ট চেমেণ্ট যি লাগে মই ইয়াতে থাকি কিনেই দি আছোঁ। কৃষকৰ পৰা প্ৰতি কেজিত 7 টকা দৰত ক্ৰয় কৰা এনে ৰঙালাও বৰ্তমানলৈকে 14 ট্ৰাক পঠিওৱা হৈছে বহিৰাজ্যলৈ। কৃষকসকলে কোনো কষ্টৰ সন্মুখীন নোহোৱাকৈ খেতিপথাৰৰ পৰাই ওজন কৰি ৰঙালাওসমূহ বিক্ৰী কৰিব পৰাত আনন্দিত হৈছে তেওঁলোক। মনটোতো আমাৰ তেখেতলোকে যে তেখেতৰ দেশত নাই, গতিকে আমাৰ ভাল লাগিছে ইয়াৰ পৰা নিছে। কাৰণ কেলৈ আমিও অকণমান কম দৰত পাইছোঁ যদিও আমি তলিতে বস্তুখিনি দিব পাৰিছোঁ যে আমি তেখেতক ধন্যবাদ দিছোঁ, খুব ভাল পাইছোঁ। এখেতে সহযোগত এই মালখিনি অকল কেলকাতাত নহয় দিল্লী, চেন্নাই, উত্তৰ প্ৰদেশ, বিহাৰ তেনেকৈ গৈ গৈছে। ইয়াৰ ৰঙালাও চব এখেতৰ সহযোগত গৈছে। ইতিমধ্যে এখেতৰ সহযোগত এনেকুৱা গাড়ী, শুদ্ধ গাড়ী ৰঙালাও আমাৰ পৰা গৈছে। আমাৰ এই ৰঙালাও নিয়াৰ পৰা আমাৰ এই খেতিয়কসকলে খুব এটা আগ্ৰহ দেখা পোৱা গৈছে। উল্লেখযোগ্য যে ৰাজ্য চৰকাৰৰ বিয়াগুম কৃষি বিভাগ থকাৰ পিছতো এইসকল কৃষকে বিভাগটোৰ পৰা পোৱা নাই কোনো ধৰণৰ সঁহাৰি, যাৰ বাবে চৰকাৰ তথা কৃষি বিভাগৰ ওপৰত ক্ষোভ এওঁলোকৰ। মৰাণৰ পৰা সঞ্জীৱ বৰাৰ ৰিপৰ্ট, NK TV।